Subscribe and hit the bell icon for get latest update. Hello friends, আজি আমি লৈছো এসএস সেকেন্ড ইয়ারৰ এডুকেশনৰ যোৱা 2017 চনত কেনেকুৱা ধৰণৰ কোৱেশ্চন আছিল তাক আজি আমি ভিডিঅটো জুৰি দেখাম আৰু আগতক এক্সামৰ কাৰণে অতিকে গুৰুত্বপূৰ্ণ ভিডিঅ গৰিকে ভিডিঅটো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাই যাব আৰু পলম নকৰি আমি 2017 চনত কেনেকুৱা ধৰণৰ কোৱেশ্যন আছিল তাক এতিয়া আমি দেখাব লৈছোঁ ফাৰ্ষ্টত আছে ইয়াত 12টা কোৱেশ্যন শ্বৰ্ট কোৱেশ্যন থাকিব ইয়াৰ 12টা আৰু ইয়াত প্ৰতিটোতে থাকিব এক নম্বৰকৈ ইয়াত ফাৰ্ষ্টৰখিনি থাকিব খালী ঠাই আৰু ইয়াত প্ৰথমটোত আছে অসমৰ প্ৰথমখন মাধ্যমিক বিদ্যালয়খনৰ নাম কি অসমৰ প্ৰথমখন মাধ্যমিক বিদ্যালয়ৰ নাম হ'ল গুৱাহাটী ছেমিনাৰ এইটো কেইবাবাৰো আহিছে এইটো 2019তো আহিছে লগতে 2017তো আহিছে ঠিক তেনেদৰে বিটোত খুলিছে বিশ্ববিদ্যালয় ভাৰতৰ প্ৰথম মুক্ত বিশ্ববিদ্যালয় অন্ধ্ৰপ্ৰদেশ মুক্ত বিশ্ববিদ্যালয় হ'ল ভাৰতৰ প্ৰথম মুক্ত বিশ্ববিদ্যালয় যাক কোৱা হয় অ'পেন ইউনিভাৰ্চিটি আন্তৰ্জাতিক নাৰী দিৱস পালন কৰা হয় 8 মাৰ্চত আৰু ডিটোৰ খুলিছে ছাত্ৰই পৰীক্ষাৰ সময়ত অধ্যয়নত প্ৰদান কৰা মনোযোগ হ'ল প্ৰকট মনোযোগ ইটো হ'ল মনোৰোগৰ চিকিৎসা মানসিক স্বাস্থ্যবিজ্ঞানৰ প্ৰতিকাৰমূলক কাৰ্য আৰু এপটোত আছে সন্তুষ্টি আৰু অনুশীলন শিক্ষণৰ প্ৰচেষ্টা আৰু ভুল পদ্ধতিৰ মূল উপাদান গতিকে এইকেইটা হ'ল খালী ঠাই আৰু তাৰপিছত আছে জি নম্বৰত এটা বৈশিষ্ট্য উল্লেখ কৰা যি আনুষ্ঠানিক শিক্ষাৰ পৰা অগতানুগতিক শিক্ষাক পৃথক কৰে আনুষ্ঠানিক শিক্ষাৰ নিৰ্ধাৰিত বয়স আৰু সময়সীমা আছে কিন্তু অগতানুগতিক শিক্ষাৰ বয়স আৰু সময়সীমা নমনীয় গতিকে এইটোৱে হ'ল এটা আনুষ্ঠানিক শিক্ষাৰ আৰু অগতানুগতিক শিক্ষাৰ এটা উল্লেখযোগ্য পাৰ্থক্য এইচ নম্বৰটো ল'লোঁ এইচ নম্বৰ হৈছে পৰিৱেশ শিক্ষাৰ উদ্দেশ্যসমূহ ডেছ সন্মিলনত নিৰ্ধাৰণ কৰা হৈছিল পৰিৱেশ শিক্ষাৰ উদ্দেশ্যসমূহ 1977 চনৰ টিবিলিচি সন্মিলনত নিৰ্ধাৰণ কৰা হৈছিল পৰিপক্কতাৰ শিক্ষণতা উমৈতা বৈশিষ্ট্য উল্লেখ কৰা শিক্ষণৰ পৰিপক্কতা উভয় হ'ল ব্যক্তিগত প্ৰক্ৰিয়া গতিকে এইটোৱে হ'ল পৰিপক্কতাৰ শিক্ষণতা উমৈতীয়া বৈশিষ্ট্যটো আছে স্মৰণতকৈ প্ৰত্যাভিজ্ঞা কিয় সহজ পঠ্যভিজ্ঞাত কেৱল ইন্দ্ৰিয় গ্ৰাহ্য বস্তু চিনাক্তকৰণ কৰা হয় ফলত ই পুনৰস্মৰণতকৈ সহজ প্ৰক্ৰিয়া সেইবাবে স্মৰণতকৈ প্ৰত্যাভিজ্ঞা অতি সহজ নম্বৰত আছে গড় কি এখন তালিকাৰ ছিগমা এফ এক্স 1480 আৰু এনৰ মানটো যদি 50 হয় তেতিয়া তালিকাখনৰ গড় কিমান হ'ব কেন্দ্ৰীয় প্ৰৱণতাৰ আটাইতকৈ নিৰ্ভৰযোগ্য পদ্ধতিটোৱে হ'ল গড় পদত্ব ৰাশিসমূহৰ সমষ্টিক মুঠ ৰাশিৰে হৰণ কৰিলে যিটো পোৱা যায় সেইটোৱে হ'ব গড় ইয়াত দিছে ছিগমা এফ এক্স 1480 আৰু এনৰ মানটো দি আছে 50 ইয়াৰ পৰা আমি ইহঁতৰ গড় উলিয়াব লাগে গতিকে আমাৰ গড় উলিওৱা ফৰ্মুলাটো হ'ল ছিগমা এফ এক্স বাই এন এতিয়া ছিগমা এফ এক্সৰ মান দি আছে ইয়াত 1480 তাক যেতিয়া আমি ইয়াত এনৰ মানটো 50 বঢ়াই দিওঁ গতিকে 50ৰে 1480 গ্ৰহণ কৰি ওলাব 29.6 গতিকে এনেকৈ গড় উলিয়াব লাগিব কৰিছে কেন্দ্ৰীয় প্ৰৱণতাৰ স্থানসূচক যোগটো কি কেন্দ্ৰীয় প্ৰৱণতাৰ স্থানসূচক যোগটো হৈছে মধ্যমা এবাৰ 2 নম্বৰখিনিলৈ ইয়াত 10টা কুৱেশ্যন থাকিব প্ৰতিটোতে থাকিব ইয়াত 2 মাৰ্কছকৈ ইয়াৰ ফাৰ্ষ্টত আছে ই ডাবল চি ই বুলিলে কি বুজা ই ডাবল চি ইৰ সম্পূৰ্ণ নাম হৈছে আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যন 1986 চনৰ ৰাষ্ট্ৰীয় শিক্ষা নীতিয়ে শিশুসকলৰ বিকাশৰ ওপৰত গুৰুত্ব দিছিল ই ডাবল চিয়ে কাৰ্যসূচী এক শিশুকেন্দ্ৰিক আৰু ক্ৰীড়াভিত্তিক কাৰ্যসূচী এই কাৰ্যসূচী প্ৰাক প্ৰাথমিক শিক্ষাৰ বিকাশৰ লগত জড়িত 3 নম্বৰত মাধ্যমিক শিক্ষাৰ লক্ষ্য হিচাপে বৃত্তিমূলক যোগ্যতা বিকাশ সম্পৰ্কে মুদালিয়া ৰায়কৰ দ্বাৰা পৰামৰ্শ উল্লেখ কৰা 1986 চনৰ ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে মাধ্যমিক শিক্ষাক বৃত্তিমুখীকৰণৰ ক্ষেত্ৰত তলতীয়া ধৰণৰ পৰামৰ্শসমূহ আগবঢ়াইছিল মাধ্যমিক শিক্ষাৰ বৃত্তিমুখীকৰণৰ ফলত দেশৰ মানৱ সম্পদসমূহ সদব্যৱহাৰ কৰি তুলিব পাৰি এই শিক্ষানীতিৰ মতে শিক্ষাৰ্থীসকলক মাধ্যমিক শিক্ষাৰ অন্তত বৃত্তিমুখী পাঠ্যক্ৰম প্ৰদান কৰিব লাগে গতিকে এই দুটাই হ'ল মাধ্যমিক শিক্ষাৰ লক্ষ্য হিচাপে বৃত্তিমূলক যোগ্যতা বিকাশৰ উল্লেখযোগ্য পৰামৰ্শ চাইটোত খুলিছে অগতানুগতিক শিক্ষাক কিয় এক সহায়কাৰী শিক্ষা ব্যৱস্থা হিচাপে জনা যায় অগতানুগতিক শিক্ষা আনুষ্ঠানিক শিক্ষাৰ সীমাবদ্ধতাসমূহ দূৰ কৰাৰ বাবে উল্লেখযোগ্য উপাদান জনা বিস্ফোৰণ আৰু জ্ঞানৰ বিস্ফোৰণৰ বাবে শিক্ষাৰ চাহিদা বৃদ্ধি পাইছে আৰু এই চাহিদা কেৱল আনুষ্ঠানিক শিক্ষাই পূৰণ কৰিব নোৱাৰে গতিকে অগতানুগতিক শিক্ষাই এই চাহিদাক পূৰণ কৰাত আনুষ্ঠানিক শিক্ষাৰ সহায়ক ৰূপে কাম কৰে কেৱল নিৰক্ষৰ লোকসকলেই নহয় যিকোনো লোকে আনুষ্ঠানিক শিক্ষাৰ শিক্ষিতসকলেও অগতানুগতিক শিক্ষাৰ দ্বাৰা উপকৃত হ'ব পাৰে সেইবাবে কোৱা হয় অগতানুগতিক শিক্ষা এক সহায়কাৰী শিক্ষা হিচাপে বিবেচনা কৰিব পাৰি এবাৰ ইয়াৰ নাইবা কুৱেশ্যনটো ইয়াত আছে দূৰ শিক্ষা এক নমনীয় শিক্ষা ব্যৱস্থা ব্যাখ্যা কৰা দূৰ শিক্ষা হ'ল আনুষ্ঠানিক শিক্ষাৰ এক বিকল্প শিক্ষা ব্যৱস্থা শিক্ষকৰ সান্নিধ্যত থাকি গ্ৰহণ কৰা শিক্ষাৰ পৰিৱৰ্তে যন্ত্ৰৰ যোগেদি দূৰ ঠাইত থাকি শিক্ষা সঞ্চাৰিত কৰা আৰু গ্ৰহণ কৰা প্ৰযুক্তি বিজ্ঞানভিত্তিক শিক্ষা ব্যৱস্থাকে দূৰশিক্ষা বুলি কোৱা হয় ইয়াৰ শিক্ষাৰ্থীয়ে শিক্ষা অনুষ্ঠানৰ পৰা দূৰতে থাকি নিজৰ প্ৰয়োজন অনুযায়ী কোনো পাঠ্যক্ৰম আয়ত্ত কৰিব পাৰে সেইবাবে দূৰশিক্ষাক এক নমনীয় শিক্ষা ব্যৱস্থা বুলি জনা যায় 5 নম্বৰটো ডাকযোগে শিক্ষা দুটা বৈশিষ্ট্য লিখা
দুটা বৈশিষ্ট্য হ'ল, ইয়াৰে প্ৰথমটো হ'ল ডাকযোগে শিক্ষা ব্যৱস্থাত বিশেষজ্ঞসকলে শিক্ষণ সামগ্ৰী প্ৰস্তুত কৰি আৰু তাক ছপা কৰি শিক্ষাৰ্থীসকললৈ ডাকযোগে প্ৰেৰণ কৰে, আৰু শিক্ষাৰ্থীসকলৰ গৃহ কাৰ্যসমূহৰ ওপৰত ভিত্তি কৰি মূল্যায়কন আৰু প্ৰতিপুষ্টিও প্ৰদান কৰা হয়। ছয় নম্বৰলৈ আহিলোঁ, ছয় নম্বৰত যে জনসংখ্যা শিক্ষা কি, যি শিক্ষাই মানুহৰ মাজত জন্মৰ হাৰ বৃদ্ধি আৰু ইয়াৰ ফলত সৃষ্টি হোৱা পাৰিপাৰ্শ্বিকতা আৰু জীৱন প্ৰক্ৰিয়াত ইয়াৰ প্ৰভাৱ সম্পৰ্কে প্ৰণালীবোধক জ্ঞান প্ৰদান কৰে, তাকে কোৱা হয় জনসংখ্যাৰ শিক্ষা। ইয়াৰ দ্বাৰা জনসংখ্যাৰ বৰ্তমান পৰিস্থিতি আৰু তাৰ লগত জড়িত সমস্যাসমূহৰ বিষয়ে শিক্ষাৰ্থীসকলক অৱগত কৰাৰ প্ৰচেষ্টা চলোৱা হয়। সাত নম্বৰটোলৈ লৈ অনুবন্ধিত প্ৰতিক্ৰিয়া কি, পেভলভৰ অনুবন্ধন পৰীক্ষাটোত অনুবন্ধিত প্ৰতিক্ৰিয়া কোনটো আছিল, স্বাভাৱিক উদ্দীপকৰ পৰিৱৰ্তে কৃত্ৰিম উদ্দীপক আৰু স্বাভাৱিক প্ৰতিক্ৰিয়াৰ মাজত এক সংযোগ স্থাপন কৰি অনুবন্ধিত প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰা হয়। পেভলভৰ অনুবন্ধন পৰীক্ষাটোত অনুবন্ধিত প্ৰতিক্ৰিয়াটো হ'ল ঘণ্টাৰ ধ্বনি শুনি কুকুৰৰ লালটি কিৰণ, এইটোৱে হ'ল পেভলভৰ অনুবন্ধন পৰীক্ষাটোৰ প্ৰতিক্ৰিয়া। আন নম্বৰটোত শিক্ষণৰ অনুশীলন নীতিৰ ভাগ দুটা কি কি, শিক্ষণৰ অনুশীলন নীতিৰ ভাগ দুটা হ'ল, এটা হৈছে ব্যৱহাৰ আৰু এটা হ'ল অব্যৱহাৰ। কোনো এটা বিষয় শিকাৰ পাছত অনুশীলন বা ব্যৱহাৰ কৰি থাকিলে উদ্দীপক আৰু প্ৰতিক্ৰিয়াৰ মাজৰ সম্পৰ্ক স্থায়ী শিক্ষণ দিয়া হয়, আৰু অব্যৱহাৰৰ ফলত সংযোগ দুৰ্বলৈ শিক্ষণ পাহাৰণি গৰ্ভত পৰা দেখা যায়। ন নম্বৰটোলৈ আহিলোঁ, ন নম্বৰত আছে বিস্মৃতি এক আশীৰ্বাদ, ইয়াৰ কথাষাৰ ব্যাখ্যা কৰা। সাধাৰণ দৃষ্টিভংগীত বিস্মৃতি আমাৰ বাবে ক্ষতিকাৰক যেন লাগিলেও ই আমাৰ বাবে আশীৰ্বাদস্বৰূপ। মনোবিজ্ঞানী ফ্ৰয়েডৰ মতে বিস্মৃতি হৈছে ব্যক্তিৰ সচেতন মনৰ এক প্ৰতিৰক্ষা ব্যৱস্থা। কষ্টদায়ক অভিজ্ঞতাবোৰ বিস্মৃতিৰ জৰিয়তে সচেতন মনৰ পৰা আঁতৰ কৰি আমি এক সুস্থ জীৱন যাপন কৰিব পাৰোঁ। সেইবাবে মানসিক স্বাস্থ্য ৰক্ষাৰ বাবে আৰু নতুন অভিজ্ঞতা আহৰণ কৰাৰ ক্ষেত্ৰত বিস্মৃতি সদায় এক আশীৰ্বাদস্বৰূপ হিচাপে পৰিগণিত হোৱা দেখা যায়। এইভাগে দহ নম্বৰটোত ভাৱাত্মক বা ধাৰণাত্মক মনোযোগ কি, উদাহৰণ দিয়া। যেতিয়া কোনো ভাৱ বা অনুভূতিৰ প্ৰতি মনোযোগ দিয়া হয় তাক কোৱা হয় ভাৱাত্মক মনোযোগ। ভাৱাত্মক মনোযোগৰ ক্ষেত্ৰত ব্যক্তিৰ মনৰ ভাৱ, চিন্তা, আৱেগ, অনুভূতি আদিয়ে মনোযোগ নিৰ্ধাৰণ কৰে। উদাহৰণ হিচাপে এটি কবিতাৰ মূলভাৱ উপলব্ধি কৰিবলৈ প্ৰদান কৰা মনোযোগেই হ'ল ভাৱাত্মক মনোযোগ। এভালুৱেট নেক্সটোত মনোযোগক কিয় এক অনুসন্ধানমূলক প্ৰতিক্ৰিয়া বুলি কোৱা হয়। মনোযোগে কোনো বিষয় বা বস্তু তথ্য উদ্ঘাটন কৰাত আৰু বস্তুক স্পষ্টভাৱে বুজাত সহায়, সেইবাবে মনোযোগক এক অনুসন্ধানমূলক প্ৰতিক্ৰিয়া বুলি বিবেচনা কৰে। বহুলোক স্পষ্ট আৰু কটকটীয়া নহয়, বাৰংবাৰতা বিভাজনৰ শ্ৰেণী অন্তৰালৰ দৈৰ্ঘ্য সলনি কৰিলে বহুলোক সলনি হ'ব পাৰে, গতিকে এইটোৱে হ'ল কেন্দ্ৰীয় প্ৰৱণতাৰ যোগ হিচাপে বহুলোকৰ দুটা অসুবিধা। বাৰ নম্বৰত আছে মানসিক স্বাস্থ্য বিজ্ঞানৰ প্ৰতিৰোধমূলক কাৰ্য কি, মানসিক স্বাস্থ্য বিজ্ঞানৰ প্ৰতিৰোধমূলক কাৰ্যই মানসিক স্বাস্থ্যৰ আঘাতপ্ৰাপ্ত হোৱাৰ পূৰ্বেই ৰোগৰ কাৰণসমূহ উপলব্ধি কৰি সেইবোৰক নিৰ্মূল কৰাৰ ব্যৱস্থা গ্ৰহণ কৰাত সহায় কৰে। আৰু মানসিক স্বাস্থ্য বিজ্ঞানে মানসিক স্বাস্থ্যৰ লগত জড়িত সমস্যাসমূহ আৰু ব্যক্তিৰ ব্যক্তিত্বৰ বিকাশ আৰু আচৰণ সম্পৰ্কীয় সমস্যাসমূহ নিৰ্ধাৰণ কৰাতো সহায় কৰে। দিছে চতুৰ্থক বিচ্যুতি কি, এখন বিভাজনৰ কিউ থ্ৰী যদি 78.43 আৰু কিউ ওৱান যদি 61.44 হয় তেন্তে চতুৰ্থক বিচ্যুতি কিমান হ'ব। চতুৰ্থক বিচ্যুতি হ'ল এক প্ৰকাৰ ভেদতাৰ যোগ, সমগ্ৰ ৰাশিৰ তৃতীয় চতুৰ্থ যাক কিউ থ্ৰীৰে বুজোৱা হয়, অৰ্থাৎ যিটো ৰাশিৰ তলত মূল সামগ্ৰীৰ 75% থাকে, আৰু প্ৰথম চতুৰ্থক যাক কিউ ওৱানেৰে বুজোৱা হয় যিটো ৰাশিৰ তলত মূল সামগ্ৰীৰ 25% থাকে, আৰু তাৰ মাজৰ ব্যৱধানৰ যিটো মধ্যবিন্দু সেই মধ্যবিন্দুটোকে কোৱা হয় চতুৰ্থক বিচ্যুতি, যাক কিউৰে বুজোৱা হয়। আৰু এতিয়া ইয়াত এটা দিয়া আছে কিউ থ্ৰী মান দিছে 78.43 আৰু কিউ ওৱানৰ মান দিছে 61.44, গতিকে তাৰ পৰা যেতিয়া আমি ইহঁতৰ চতুৰ্থক বিচুতি দিওঁ, ইয়াৰ পৰা চতুৰ্থক বিচুতি দিয়া বুলি ইহঁতৰ ফৰ্মুলাটো হ'ব কিউ ইকুৱেল টু কিউ থ্ৰী মাইনাছ কিউ ওৱান বাই টু। এতিয়া কিউ থ্ৰী মানটো হ'ল 78.43, কিউ ওৱানৰ মান দিছে 61.44, দুইটা মাইনাছ কৰি আমি পালোঁ 16.99, আৰু দুয়ে যদি 16.99 হৰণ কৰি দিওঁ তেতিয়া ওলাব 8.495, গতিকে ইহঁতৰ চতুৰ্থক বিচুতি হ'ল 8.495। এবাৰ লৈ 14 নম্বৰখিনিলৈ দুটা 4 মাৰ্কছ কৰে। অসম মাধ্যমিক শিক্ষা আইন 1961 চাৰিটা দফা উল্লেখ কৰা। 1961 চনত অসম মাধ্যমিক শিক্ষা আইনৰ চাৰিটা প্ৰস্তাৱ হ'ল এই আইনখন সমগ্ৰ অসমতে প্ৰযোজ্য হ'ব। অসম চৰকাৰৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত সকলোবোৰ মাধ্যমিক স্কুলক বিশ্ববিদ্যালয় অথবা আন কোনো বোৰ্ডে নিয়ন্ত্ৰণ কৰিব নোৱাৰিব। চৰকাৰে বিশেষ জাননীৰ জৰিয়তে মাধ্যমিক শিক্ষাৰ নিয়ন্ত্ৰণ পৰিচালনা উন্নীতকৰণৰ অৰ্থে মাধ্যমিক শিক্ষা বোৰ্ড নামেৰে এখন বোৰ্ড স্থাপন কৰিব, আৰু এই বোৰ্ডৰ সচিবগৰাকী চৰকাৰে নিয়োগ কৰিব আৰু তেওঁ কমিটিৰ সদস্য হ'ব। গতিকে এইকেইটাই হ'ল 1961 চনৰ অসম মাধ্যমিক শিক্ষা আইনৰ উল্লেখযোগ্য প্ৰস্তাৱ বা দফা। এবাৰ 15 নম্বৰত অগতানুগতিক শিক্ষা গণতান্ত্ৰিক নীতিৰ ওপৰত প্ৰতিষ্ঠিত কথা পাতি আলোচনা কৰা। শিক্ষা আমাৰ সাংবিধানিক অধিকাৰ আৰু আমাৰ চৰকাৰে প্ৰাথমিক শিক্ষাক বিনামূলীয়া আৰু বাধ্যতামূলক কৰিছে, কিন্তু কেৱল আনুষ্ঠানিক শিক্ষাৰ দ্বাৰা শিক্ষাৰ সাৰ্বজনীন লক্ষ্য পূৰণ কৰাটো অতি কঠিন, গতিকে শিক্ষাৰ সাৰ্বজনীন লক্ষ্যত
উপনীত হ'বলৈ অগতানুগতিকশিকাই এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰা দেখা যায়। ইয়াৰ দ্বাৰা গণতান্ত্ৰিকভাৱে সমাজৰ সকলো শ্ৰেণীৰ সকলো ব্যক্তিক সমানে শিক্ষা গ্ৰহণৰ সুবিধা প্ৰদান কৰিব পাৰি। স্বাধীনভাৱে দুখীয়া, পিছপৰা, গৃহিণী, কৰ্মৰত সকলো লোকে শিক্ষা গ্ৰহণৰ সুযোগ পায়। গতিকে সেইবাবে কোৱা হয় অগতানুগতিক শিক্ষা গণতান্ত্ৰিক নীতিৰ ওপৰত প্ৰতিষ্ঠিত। 16 নম্বৰ হৈছে শাৰীৰিক শিক্ষা কি? বিদ্যালয়ত শাৰীৰিক শিক্ষা প্ৰদানৰ 3টা ব্যৱস্থা লিখা। শাৰীৰিক শিক্ষাৰ দ্বাৰা মানুহৰ সুস্বাস্থ্য কিদৰে ধৰি ৰাখিব পাৰি সেই সম্পৰ্কে জ্ঞান লাভ কৰিব পাৰি। শাৰীৰিক শিক্ষাই বিভিন্ন ৰোগৰ বিষয়ে সতৰ্কমূলক ব্যৱস্থা ইত্যাদি সম্বন্ধেও জনাত সহায় কৰে। বিদ্যালয়ত শাৰীৰিক শিক্ষা প্ৰদানৰ 3টা উপায় হ'ল শিক্ষাৰ্থীসকলৰ দেহক সুসংগঠিত আৰু কৰ্মক্ষম কৰিবৰ বাবে ব্যায়াম কৰাব লাগে। বিদ্যালয়ত স্কাউট এণ্ড গাইড, NCC, সমাজ সেৱা আদি বিভিন্ন কাৰ্যৰ দ্বাৰা শাৰীৰিক শিক্ষা প্ৰদান কৰিব পাৰি। বিদ্যালয়ত বিভিন্ন দেহ সঞ্চালনমূলক কাৰ্যসূচীৰ জৰিয়তেও শাৰীৰিক শিক্ষা প্ৰদান কৰিব পাৰি। এবাৰ 17 নম্বৰটোত মূল্যবোধ কি? বৰ্তমান সমাজত মূল্যবোধ শিক্ষাৰ গুৰুত্ব সম্পৰ্কে চমুকৈ আলোচনা কৰা। ব্যক্তি আৰু সমাজৰ উন্নতিত অৰিহণা যোগা শৈক্ষিক কাৰ্যসূচী অন্তৰ্ভুক্তিকৰণেই হ'ল মূল্যবোধৰ শিক্ষা। মূল্যবোধ শিক্ষাৰ গুৰুত্ব হ'ল মূল্যবোধ শিক্ষাই সমাজ এখনক স্বীকৃতি প্ৰদান কৰাত সহায় কৰে। মূল্যবোধ শিক্ষাৰ পৰিধি যথেষ্ট বহল। মূল্যবোধৰ শিক্ষাই ব্যক্তিয়ে প্ৰত্যক্ষ বা পৰোক্ষভাৱে গ্ৰহণ কৰা জ্ঞান, ধাৰণা, অভ্যাস আদি সূচায়। এই শিক্ষাই প্ৰত্যেক ব্যক্তিৰ ভাল হোৱাটো বিচাৰে। পৰিয়াল, বিদ্যালয়, সমনীয়া, জনসংযোগ মাধ্যম আদি মূল্যবোধ বিকাশৰ ক্ষেত্ৰত অৰিহণা যোগোৱা দেখা যায়। আৰু বৰ্তমান সমাজৰ এক জ্বলন্ত সমস্যা হৈছে মূল্যবোধৰ অৱক্ষয়। বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ যিমানেই অগ্ৰগতি হৈছে, মূল্যবোধৰ অৱক্ষয় দিনে দিনে বিভিন্ন সামাজিক সমস্যাই দেখা দিয়া দেখা গৈছে। গতিকে এনেধৰণৰ সামাজিক প্ৰদূষণ ৰোধ কৰাৰ একমাত্ৰ উপায়টো হৈছে মূল্যবোধৰ শিক্ষা। শিক্ষাৰ্থীসকলৰ সুখ সমাজোচিত ব্যক্তিত্ব গঠনৰ বাবে এই শিক্ষা অতি জৰুৰী। ছাত্ৰ ছাত্ৰীসকলৰ মনত এক সুস্থ মনোভাৱ গঠন কৰি সমাজৰ এক সুনাগৰিক হিচাপে গঢ়ি তোলাৰ বাবে মূল্যবোধৰ শিক্ষা অতিকৈ গুৰুত্বপূৰ্ণ। ইয়াৰ উপৰিও শিক্ষাৰ্থীসকলৰ মনত নেতিবাচক আৰু সৃজনাত্মক মনোগত কৰাৰ ক্ষেত্ৰতো এই শিক্ষা অতিকৈ প্ৰয়োজন। গতিকে বৰ্তমান সমাজত মূল্যবোধৰ শিক্ষা অতিকৈ গুৰুত্বপূৰ্ণ হিচাপে পৰিগণিত হোৱা দেখা যায়। এবাৰ 18টোত পৰিৱেশ শিক্ষাৰ পৰিসৰ অন্তৰ্ভুক্তৰ ক্ষেত্ৰত আলোচনা কৰা। পৰিৱেশ শিক্ষাই সামাজিক, অৰ্থনৈতিক, কাৰিকৰী, নৈতিক, শৈক্ষিক আদি সকলো দিশকে সামৰি লয়। পৰিৱেশ শিক্ষাই সামৰি লোৱা প্ৰধান উপাদানসমূহ হ'ল প্ৰদূষণৰ সমস্যা। পৰিৱেশ শিক্ষাই বিভিন্ন ধৰণৰ পৰিৱেশ প্ৰদূষণৰ বিষয়ে আলোচনা কৰে আৰু মানুহৰ জীৱন প্ৰক্ৰিয়াত প্ৰদূষণসমূহৰ প্ৰভাৱৰ বিষয়েও পৰিৱেশ শিক্ষাই বিশ্লেষণ কৰে। পৰিৱেশৰ অৱনয়ন, মানুহৰ দ্বাৰা শ্ৰেষ্ঠ পৰিৱেশৰ অৱনয়নৰ সমস্যাবোৰৰ বিশ্লেষণ আৰু ইয়াৰ প্ৰতিকাৰকৰণৰ উপায়সমূহ উদ্ভাৱন কৰাটোৱে হৈছে পৰিৱেশ শিক্ষাৰ পৰিসৰৰ অন্তৰ্ভুক্ত। পৰিৱেশ সংক্ৰান্ত আইন, পৰিৱেশ সংৰক্ষণ আৰু প্ৰদূষণ নিয়ন্ত্ৰণৰ বাবে বলবৎ কৰা আইনসমূহৰ প্ৰতি জনসাধাৰণক সচেতন কৰি সেইসমূহ সফলভাৱে কাৰ্যকৰীকৰণ সম্পৰ্কে পৰিৱেশ শিক্ষাই অধ্যয়ন কৰে। এবাৰ ইয়াৰ নাইবাটোত নাৰী সবলীকৰণ বুলিলে কি বুজা? নাৰী সবলীকৰণৰ 3টা গুৰুত্বপূৰ্ণ উদ্দেশ্য উল্লেখ কৰা। সবলীকৰণ মানে সামৰ্থ্য সৃষ্টি কৰা প্ৰক্ৰিয়া। সমাজৰ মহিলাসকলৰ নিজস্ব যোগ্যতা প্ৰতিষ্ঠাৰ বাবে, মহিলাসকলৰ সামৰ্থ্য বৃদ্ধিৰ বাবে লোৱা বিভিন্ন ব্যৱস্থাবোৰক মহিলা সবলীকৰণ বোলে। নাৰী সবলীকৰণৰ 3টা গুৰুত্বপূৰ্ণ উদ্দেশ্য হ'ল, নাৰী সবলীকৰণৰ মূল উদ্দেশ্য হৈছে পুৰুষ আৰু মহিলাৰ মাজত থকা বৈষম্য দূৰ কৰা। নাৰী সবলীকৰণৰ জৰিয়তে জাতি, ধৰ্ম, বৰ্ণ, লিংগভেদে সকলোকে সমমৰ্যাদা প্ৰদান কৰাৰ চেষ্টা কৰা। আৰু অৰ্থনৈতিক দিশত পুৰুষৰ দমনমূলক মনোভাৱ আঁতৰাই মহিলাসকলক অৰ্থনৈতিক স্বাধীনতা প্ৰদান কৰাৰ চেষ্টা কৰাটোৱে হ'ল নাৰী সবলীকৰণৰ উল্লেখযোগ্য 19 নম্বৰলৈ। 19 নম্বৰ হৈছে অন্তৰ্দৰ্শনৰ যোগেদি শিক্ষণ কি? শিক্ষণৰ এই পদ্ধতিটোৰ 2টা সীমাবদ্ধতা উল্লেখ কৰা। শিক্ষণৰ অন্তৰ্দৰ্শন পদ্ধতি সামগ্ৰিকতাবাদৰ ওপৰত প্ৰতিষ্ঠিত। সামগ্ৰিকতাবাদৰ মতে শিক্ষণ এক যান্ত্ৰিক প্ৰক্ৰিয়া নহয়, শিক্ষণ সম্পাদিত হয় অন্তৰ্দৰ্শনৰ যোগেদি। এই পদ্ধতিৰ মতে শিক্ষণ যান্ত্ৰিক প্ৰক্ৰিয়া নহয়, ইয়াৰ বাবে মানসিক আৰু পৰ্যবেক্ষণ ক্ষমতাৰ প্ৰয়োগ কৰিবলগীয়া হয়। এই পদ্ধতিৰ কিছুমান সীমাবদ্ধতা থকা দেখা যায়। এই পদ্ধতি কেৱল উচ্চ স্তৰৰ শ্ৰেণীৰ বাবে উপযোগী, ইয়াক নিম্ন স্তৰৰ ফলপ্ৰসূভাৱে প্ৰয়োগ কৰিব নোৱাৰি। এই পদ্ধতি উচ্চ স্তৰৰ উচ্চ বুদ্ধিসম্পন্ন জীৱৰ বাবেহে প্ৰযোজ্য। কম বুদ্ধাংক সম্পন্ন ব্যক্তিসকলৰ বাবে এই পদ্ধতি উপযোগী নহয়। 20 নম্বৰটোত প্ৰকৃত স্মৃতি আৰু অভ্যাস স্মৃতিৰ মাজত পাৰ্থক্য কি? কোনো শিক্ষণীয় বিষয় ব্যক্তিৰ দৈহিক পদ্ধতিৰ সহায়ত বাৰে বাৰে অনুশীলন কৰাৰ ফলত আয়ত্ত কৰিবলৈ প্ৰচেষ্টা চলোৱাৰ ফলত মনত যি চাপ বহে তাকে কোৱা হয় অভ্যাস। আৰু কোনো বিষয় বাৰে বাৰে অনুশীলনৰ ফলত অভ্যাসত পৰিণত হয় আৰু অভ্যাসৰ দ্বাৰা কোনো বিষয় পুনঃস্মৰণ কৰাৰ স্মৃতিশক্তিকে অভ্যাস বোলে। অভ্যাস স্মৃতিৰ বিপৰীত প্ৰতিক্ৰিয়াটোৱে হৈছে প্ৰকৃত স্মৃতি। বিষয়বস্তুৰ অৰ্থ উপলব্ধি আৰু মানসিক প্ৰচেষ্টাৰে যি প্ৰতিৰূপ মনত গঢ়ি তোলা হয় তাকেই প্ৰকৃত স্মৃতি বুলি জনা যায়। প্ৰকৃত স্মৃতিক প্ৰতিৰূপ স্মৃতি বুলিও জনা যায়।
অভ্যাস স্মৃতিৰ ক্ষেত্ৰত উচ্চমান বৌদ্ধিক ক্ষমতা প্ৰয়োজন নহয় কিন্তু প্ৰকৃত স্মৃতিৰ ক্ষেত্ৰত বুদ্ধিৰ প্ৰয়োজন হোৱা দেখা যায়। এভাল্যু 21 নম্বৰটোত মনোযোগৰ চাৰিটা বস্তুনিষ্ঠ কাৰক উল্লেখ কৰা। মনোযোগৰ চাৰিটা বস্তুনিষ্ঠ কাৰকৰ প্ৰথমটো হৈছে আকৃতি। বস্তুৰ আকাৰ যিমানেই ডাঙৰ হ'ব তিমানেই ব্যক্তিৰ মনোযোগ সহজে আকৰ্ষণ হয়। তীব্ৰতা, বিভিন্ন উদ্দীপকবোৰৰ মাজত যাৰ তীব্ৰতা আটাইতকৈ বেছি তেতিয়াই আমাৰ মনোযোগ আকৰ্ষিত হয়। গত হ'ল গোপনীয়তা, গোপন বস্তু গোপন কথা আদিৰ প্ৰতি মানুহৰ মনোযোগ সদায় আকৰ্ষিত হয়। আৰু প্ৰকৃতি, বিভিন্ন ধৰণৰ প্ৰকৃতিগত কাৰণৰ ফলতো ব্যক্তিৰ মনোযোগ আকৰ্ষিত হয়। বাইলৈ ইয়াৰে নেক্সট কুৱেশ্যনটোত মনোযোগ আৰু আগ্ৰহ একেটা মুদ্ৰাৰ দুটা পিঠি কথা কৰি ব্যাখ্যা কৰা। মনোযোগ আৰু আগ্ৰহ এটা আনটোৰ লগত নিবিড়ভাৱে জড়িত। মনোবিদ ষ্টাউটৰ মতে আগ্ৰহ আৰু মনোযোগ একেটা মুদ্ৰাৰে দুটা পিঠি। যিদৰে মুদ্ৰা দুটা ভাগ এটা আনটোৰ ওপৰত নিৰ্ভৰশীল, ঠিক তেনেদৰে আগ্ৰহ আৰু মনোযোগো পৰস্পৰ নিৰ্ভৰশীল। আগ্ৰহ সৃষ্টি হ'লে মনোযোগ দিয়াটো সহজ আৰু গভীৰ হয়। মনোবিদ মেকডুগেলৰ মতে আগ্ৰহ মনোযোগৰ সুপ্ত অৱস্থা আৰু মনোযোগ হ'ল আগ্ৰহৰ সক্ৰিয় অৱস্থা। বিভিন্ন উদ্দীপকৰ মাজৰ পৰা মনোযোগে এক নিৰ্দিষ্ট উদ্দীপক বাছি লয় আৰু এই নিৰ্বাচনৰ মূল ভিত্তিয়ে হ'ল আগ্ৰহ। আগ্ৰহ থকা উদ্দীপকৰ ওপৰতহে আমাৰ মনোযোগ সাধাৰণতে কেন্দ্ৰীভূত হোৱা দেখা যায়। কোনো উদ্দীপকৰ প্ৰতি আগ্ৰহ যিমান শক্তিশাল হয় মনোযোগ সিমানেই গভীৰ হোৱা দেখা যায়। সেইবাবে কোৱা হয় মনোযোগ আৰু আগ্ৰহ একেটা মুদ্ৰাৰ দুটা পিঠি। এবাৰ 22 নম্বৰটোত বাৰাংবাৰতা কি। বাৰাংবাৰতা বিভাজনৰ তালিকাৰ বিভিন্ন অংশসমূহ উল্লেখ কৰা। অবিন্যস্ত সংখ্যাসমূহক সংগৃহীত কৰি শৃংখলাবদ্ধভাৱে সজোৱাটোকে কোৱা হয় বাৰাংবাৰতা বিভাজন। বাৰাংবাৰতা বিভাজনৰ সকলো শ্ৰেণী ব্যৱধানবোৰ সমান দৈৰ্ঘ্যৰ হোৱা উচিত। বাৰাংবাৰতা বিভাজনৰ কিছুমান অংশ আছে। সেই অংশসমূহ হৈছে প্ৰাপ্ত মানাংকসমূহৰ পৰ্যবেক্ষণ কৰি সৰ্বোচ্চৰ সৰ্বনিম্ন মানাংক নিৰ্ণয় কৰা, খটো হ'ল প্ৰসাৰ নিৰ্ণয় কৰা, আৰু গটো হৈছে শ্ৰেণী বিভাজন কৰা। প্ৰসাৰ সুবিধা অনুযায়ী কিছুমান শ্ৰেণীত ভাগ কৰি শ্ৰেণী বিভাগ নিৰ্ধাৰণ কৰা হয়। অন্তৰাল নিৰ্ণয় কৰাৰ পিছত ডাক চিহ্ন দিয়া, আৰু গংটো হ'ল ডাক চিহ্নবোৰ সংখ্যাত প্ৰকাশ কৰা, আৰু ডাক চিহ্নবোৰ গণনা কৰি মুঠ সংখ্যা নিৰ্ণয় কৰা। গতিকে এইকেইটাই হ'ল বাৰাংবাৰতা বিভাজন তালিকাৰ বিভিন্ন অংশ। আৰু 23 নম্বৰটো হৈছে দণ্ডচিত্ৰ কি, ইয়াৰ বিভিন্ন প্ৰকাৰসমূহ কি কি। দণ্ডচিত্ৰ হ'ল এক প্ৰকাৰ ৰৈখিক চিত্ৰ। যেতিয়া সংগীত তথ্যৰ সংখ্যাবোৰে বাৰাংবাৰতা অনুসৰি কোনো এক সাধাৰণ ভূমিৰ দণ্ডসমূহ অংকন কৰা হয়, তাক সমান দূৰত্বত একোডাল দণ্ড অংকন কৰা হয়, তেতিয়া তাক কোৱা হয় দণ্ডচিত্ৰ। ইয়াত একে ভূমিৰ ওপৰত সমান সমান দূৰত্বত একোডাল দণ্ড অংকন কৰা হয়। প্ৰাপ্ত তথ্যসমূহ দণ্ডচিত্ৰৰে তাক পৰিৱেশন কৰা হয়। দণ্ডচিত্ৰ কিছুমান ভাগ আছে। তাৰে ভাগকেইটা হৈছে সৰল দণ্ডচিত্ৰ, বহুদণ্ডযুক্ত দণ্ডচিত্ৰ আৰু উপভাগত বিভক্ত দণ্ডচিত্ৰ। বাহিৰে ইয়াৰ নেক্সট কুৱেশ্যনটোত তলৰ বিভাজন তালিকাৰ পৰা এটা আয়াতচিত্ৰ অংকন কৰা। ইয়াত শ্ৰেণী অন্তৰালৰ বাৰাংবাৰতা দিয়া আছে, তাৰ পৰা আমি ইহঁতৰ এটা আয়াতচিত্ৰ অংকন কৰিব লাগে। আৰু ইয়াত আমি আয়াতচিত্ৰ অংকন কৰাৰ আগতে ইয়াত ফাৰ্ষ্ট আমি চাব লাগিব ইহঁতৰ শ্ৰেণী অন্তৰালটো। ইয়াত শ্ৰেণী অন্তৰালটো ইয়াত বিভক্ত আছে নে অবিভক্ত আছে আমি সেইটো চাব লাগিব। গতিকে ইয়াতো গোটেইকেইটা বিচ্ছিন্ন হৈ আছে, গতিকে ইয়াক আমি অবিচ্ছিন্নলৈ কনভাৰ্ট কৰিব লাগিব। কাৰণ ইয়াত 50, 55, 45, 49 হৈ আছে, ইটোৰ লগত ইটোৰ কম্পেয়াৰ হৈ থকা নাই, গতিকে আমি ইটোৰ লগত সিটো আমি কম্পেয়াৰ কৰিব লাগিব। গতিকে ইয়াত সুবিন্যস্ত বাৰাংবাৰতালৈ নিম্নমাৰিত হ'ব এনেকৈ। যিটো শ্ৰেণী অন্তৰাল আছে ইয়াৰ প্ৰথমটো হ'ল নিম্ন সীমা, তাৰপিছত হ'ল উচ্চ সীমা। আমি নিম্ন সীমাৰ পৰা 0.5 এটা কমাব লাগিব আৰু উচ্চ সীমাৰ পৰা 0.5 এটা বঢ়াব লাগিব। গতিকে ইয়াত 50 আছিলে, গতিকে ইয়াক যেতিয়া আমি 0.5 এটা কমাই দিওঁ তেতিয়া ওলাব ইয়াত 49.5। ঠিক তেনেদৰে ইয়াত আছিলে 55 আৰু 55ত আমি 0.5 এটা লগাই দিলোঁ 55.5। ঠিক তেনেদৰে তাৰ নেক্সটটোত আছিলে 45, তাৰ পৰা যদি আমি 0.5 এটা কমাই দিওঁ তেতিয়া হ'ব 44.5, আৰু এইফালে আছিলে 49, আৰু ইয়াত আমি যদি 0.5 এটা লগাই দিওঁ তেতিয়া হ'ব 49.5। তেনেকৈ গোটেই শ্ৰেণী অন্তৰালকেইটা আমি এনেকৈ অবিচ্ছিন্ন ৰূপত আমি বনাব লাগিব। গতিকে তাত আছিলে বিচ্ছিন্ন ৰূপ, আমি তাক আমাৰ বনাব লাগিব অবিচ্ছিন্ন ৰূপ। এনেকৈ অবিচ্ছিন্ন ৰূপত বনাই তাৰপিছত আমি এটা আয়তচিত্ৰ অংকন কৰিব লাগিব। গতিকে আমি গোটেই তথ্যটো প্ৰথমতে আমি অবিচ্ছিন্ন ৰূপলৈ লৈ গ'লোঁ, তাৰপিছত আমি ইহঁতক আয়তচিত্ৰত অংকন কৰিব লাগিব। ইয়াত এডাল ৰেখা টানিব লাগিব আৰু ৰেখাডাল টানিবলৈ যাওঁতে আমি ইয়াত চাব লাগিব তাত বাৰাংবাৰতা চবতকৈ কিমানলৈকে আছিল। আৰু ইয়াত আমি যদি তালিকাখন চাওঁ তাত আছিলে বাৰাংবাৰতা 12, গতিকে ইয়াত আমি 1ৰ পৰা আমি ইয়াত 12 ইয়াত লৈ লৈছোঁ। যাৰ যেনেকৈ সুবিধা হয় তেনেকৈ ইয়াত ল'ব পাৰে। আৰু আমি অবিচ্ছিন্ন ৰূপলৈ প্ৰকাশ কৰোঁতে আমি সৰুৰ পৰা ডাঙৰলৈ যিখিনি পাইছিলোঁ সেইটো আমি ল'ব লাগিব। ফাৰ্ষ্ট আমি পাইছিলোঁ 24.5, গতিকে 24.5ৰ পৰা এইফালে আছিলে 55.5, গতিকে ইয়াত ভাগ হ'ব। গতিকে ইয়াত আমি 7টা ভাগ কৰি ল'লোঁ আৰু ইয়াত ওপৰ চাইডটোত আমি বাৰাংবাৰতাখিনি ইয়াত বহাই ল'লোঁ 12। আৰু ইয়াত যদি আমি তালিকাখনৰ পৰা চাওঁ ইয়াত 24.5 আৰু 29.5 ভিতৰত থাকিব 2। ঠিক তেনেদৰে 29.5 বা 34.5 ভিতৰত হ'ব 8। ইয়াত এইটোত আমি এইটো বহাব লাগিব আৰু
34.5 বা 39.5 লৈকে থাকিব ইয়াত 12 বারংবারটা কোন চাব লাগিব আৰু 39.5 বা 44.5 লৈকে থাকিব 10 আৰু ঠিক তেনেদৰে 44.5 বা 49.5 লৈকে 6 আৰু 49.5 বা 55.5 লৈকে হ'ব 4 গৰিকে এনেকৈ আমি আয়াত চিত্ৰটো অংকন কৰিব পাৰো এই ভাইৰাছ বিস্তুত মাধ্যমিক শিক্ষাৰ লক্ষ্য সম্পৰ্কে কোঠাৰী আয়োগৰ পৰামৰ্শসমূহ আলোচনা কৰা প্ৰাথমিক শিক্ষাৰ পিছৰ পৰ্যায়টো হ'ল মাধ্যমিক স্তৰ মাধ্যমিক শিক্ষাৰ স্তৰৰ সময় হ'ব লাগে 4-5 বছৰৰ ভিতৰত ইয়াৰ ভিতৰত 2 বা 3 বছৰ নিম্ন মাধ্যমিক পৰ্যায় আৰু পৰৱৰ্তী 2 বছৰৰ শিক্ষাকাল উচ্চতৰ মাধ্যমিক পৰ্যায় কোঠাৰী আয়োগৰ মতে নিম্ন মাধ্যমিক পৰ্যায়ৰ সাধাৰণ শিক্ষা হ'ব 2 বা 3 বছৰ আৰু বৃত্তীয় শিক্ষা 1 বছৰৰ পৰা 3 বছৰৰ ভিতৰত উচ্চতৰ মাধ্যমিকৰ সাধাৰণ শিক্ষা হ'ব 2 বছৰ আৰু বৃত্তীয় শিক্ষা হ'ব 1 বছৰৰ পৰা 3 বছৰৰ ভিতৰত নিম্ন মাধ্যমিক শিক্ষাৰ পৰ্যায়ত অন্তৰ্ভুক্ত কৰা 9ম, 10ম শ্ৰেণী অথবা 8ম, 9ম আৰু 10ম শ্ৰেণী আৰু 2 বছৰীয়া উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ স্তৰ থাকিব 11 আৰু 12ম শ্ৰেণী গতিকে এনেকৈ মাধ্যমিক শিক্ষাৰ লক্ষ্য সম্পৰ্কে কোঠাৰীয়ে উল্লেখযোগ্য পৰামৰ্শ আগ ইয়াৰ নেক্সটটো আছে মাধ্যমিক শিক্ষাৰ সম্পৰ্কত জাতীয় শিক্ষানীতি 1986 কি কি পৰামৰ্শ আগবঢ়াইছিল 1986 মাধ্যমিক শিক্ষা সম্পৰ্কত তলত দিয়া পৰামৰ্শসমূহ আগবঢ়াইছিল ইয়াত হ'ল অবিৰত সাময়িক মূল্যায়নৰ ব্যৱস্থা কৰা সাংখ্যিক মানৰ পৰিৱৰ্তে গ্ৰেড প্ৰদানৰ ব্যৱস্থা কৰা সমগ্ৰ দেশত 10+2+3 আৰ্হিত শিক্ষা প্ৰদান কৰা আৰু নবোদয় বিদ্যালয় স্থাপন কৰা আৰু সমতাৰ বাবে শিক্ষা প্ৰদানৰ ব্যৱস্থা কৰা 25নম্বৰটোত শিক্ষণ কি শিক্ষণৰ 4টা প্ৰধান বৈশিষ্ট্য উল্লেখ কৰা স্কিনাৰৰ মতে অভ্যাস জ্ঞান আৰু মনোবৈজ্ঞানিক মনোভংগীৰ আয়ত্তকৰণ আৰু সংৰক্ষণ হৈছে শিক্ষণ শিক্ষণৰ 4টা বৈশিষ্ট্য হ'ল শিক্ষণ হ'লে উদ্দেশ্য প্ৰণোদিত আৰু লক্ষ্য সচেতন প্ৰক্ৰিয়া সমাধানৰ এক উপায়স্বৰূপ শিক্ষণ হ'ল নতুন অভিজ্ঞতা আহৰণ কৰা আৰু পুৰণা অভিজ্ঞতাক কামত লগাই উপকৃত হোৱা কাৰ্য শিক্ষণে সাৰ্বজনীন প্ৰক্ৰিয়া কেৱল মানুহেই নহয় ইটৰ প্ৰাণীৰ ক্ষেত্ৰতো ই অতি প্ৰয়োজন এবাৰ ইয়াৰ নেক্সট কুৱেশ্যনটোত শিক্ষণৰ প্ৰাথমিক নীতিকেইটা কি কি শ্ৰেণী পৰিৱেশত সেই নীতিসমূহৰ যিকোনো এটাৰ প্ৰয়োগৰ সম্পৰ্কে আলোচনা কৰা শিক্ষণৰ মূল নীতিকেইটা হৈছে প্ৰস্তুতিৰ নীতি ফলাফলৰ নীতি আৰু অনুশীলনৰ নীতি গতিকে 3টা নীতিৰ ভিতৰত আমি যিকোনো এটা নীতিৰ বিষয়ে ইয়াত আমি বৰ্ণনা কৰিব লাগে ইয়াত আমি ফলাফলৰ নীতিৰ বিষয়ে শৈক্ষিক তাৎপৰ্য কি হয় তাৰ বিষয়ে আমি ইয়াত বৰ্ণনা কৰিছোঁ ইয়াত 3টা নীতিৰ ভিতৰত যিকোনো এটা বিষয়ে ক'লে হ'ল আমি ইয়াত ফলাফলৰ নীতিটো উল্লেখ কৰিছোঁ ইয়াত শিক্ষণৰ ফলাফলৰ নীতিৰ শৈক্ষিক তাৎপৰ্য হ'ব এনেধৰণৰ ফলাফলৰ নীতিয়ে শিক্ষাৰ্থীৰ অধ্যয়নৰ বাবে অধিক শক্তি আৰু প্ৰেৰণা যোগায় বিদ্যালয়ত অনুশাসন শিকিবলৈ ফলাফলৰ নীতি অতি গুৰুত্বপূৰ্ণ ফলাফলৰ নীতিয়ে শিক্ষাৰ্থীক মানসিক সন্তুষ্টি প্ৰদান কৰে যাৰ ফলত শিক্ষণৰ প্ৰতি আগ্ৰহৰ সৃষ্টি হয় আৰু শিক্ষাৰ্থীক পুৰস্কৃত কৰিলে আৰু স্বীকৃতি প্ৰদান কৰিলে উৎসাহ প্ৰদান কৰা হয় ফলত শিক্ষাৰ প্ৰভাৱ শক্তিশালী হয় এবাৰ 26নম্বৰটোত মানসিক স্বাস্থ্য বুলিলে কি বুজা এজন মানসিকভাৱে স্বাস্থ্যৱান লোকৰ বৈশিষ্ট্যসমূহ কি কি মানসিক স্বাস্থ্যৰ সুস্থতা ৰক্ষা কৰাৰ বাবে কৰা বিজ্ঞানসন্মত আৰু প্ৰণালীবদ্ধ অধ্যয়নক মানসিক স্বাস্থ্য বিজ্ঞান বুলি কোৱা হয় মানসিক স্বাস্থ্যই মানসিক স্বাস্থ্য ৰক্ষাই ৰখা আৰু মানসিক আৰু মানসিক ৰোগৰ পৰা ৰক্ষা কৰাৰ উপায়সমূহ অধ্যয়ন কৰাত সহায় কৰে মানসিকভাৱে স্বাস্থ্যৱান লোক এজনৰ থাকিবলগীয়া 4টা গুণ হ'ল আত্মপ্ৰত্যয়ৰ মনোভাৱ মানসিক স্বাস্থ্যৱান ব্যক্তিৰ নিজৰ ওপৰত সুস্থ মনোভাৱৰ বিশ্বাস থাকে তেওঁ নিজৰ দুৰ্গুণ চিনাক্ত কৰিবলৈ সক্ষম হয় আৰু সামৰ্থ্যৰ সচেতনতা এজন মানসিক সুস্বাস্থ্যৱান ব্যক্তিৰ নিজৰ সফলতা আৰু দুৰ্বলতাৰ বিষয়ে ভালদৰে জানে উপযুক্ত সমাযোজন মানসিকভাৱে সুস্থ ব্যক্তিয়ে সকলো আৰু যিকোনো পৰিস্থিতিত সুস্থৰ উপযুক্ত সমাযোজন কৰিব পাৰে আৱেগিক মনোভাৱ মানসিকভাৱে সুস্থ ব্যক্তিয়ে নিজৰ আৱেগসমূহ নিয়ন্ত্ৰণ কৰিব পাৰে আৰু আৱেগিকভাৱে স্থিৰ হ'ব পাৰে গতিকে এইকেইটাই হ'ল মানসিকভাৱে স্বাস্থ্যৱান লোকৰ থাকিবলগীয়া উল্লেখযোগ্য বৈশিষ্ট্য এবাৰ হ'ল 27টোত মধ্যমা কি তলৰ তালিকাৰ পৰা মধ্যমা নিৰ্ণয় কৰা ইয়াত শ্ৰেণী অন্তৰাল আৰু বাৰংবাৰটা দিয়া আছে তাৰ পৰা আমি অন্তৰ মধ্যমা নিৰ্ণয় কৰোঁ গতিকে মধ্যমা হৈছে সেইটো ৰাশি যাৰ তলত অৰ্ধেক সংখ্যা ৰাখি থাকে উদাহৰণস্বৰূপে 9, 16, 19, 20, 25 এই ৰাশি কেইটাৰ মধ্যমা হ'ব 19 গতিকে ইয়াত যিটো মাজৰ যিটো সংখ্যা হয় সেইটোৱে হ'ল ইহঁতৰ মধ্যমা গতিকে ওপৰৰ তথ্যটোৰ পৰা আমি ইহঁতৰ এটা মধ্যমা নিৰ্ণয় কৰিব লাগে ইয়াত মধ্যমা নিৰ্ণয় কৰিবলৈ আমি ইহঁতৰ সঞ্চয় বাংক এটা উলিয়াব লাগিব গতিকে ইয়াত শ্ৰেণী অন্তৰাল দিয়া আছে ইয়াত আমি নতুনকৈ উলিয়াব লাগিব সঞ্চয় বাৰংবাৰটাৰ যিহেতু ইয়াত বাৰংবাৰটা ইয়াত 50টা সংখ্যা আছে ইয়াত শ্ৰেণী অন্তৰালটোত দিয়া আছে লগত ইয়াত বাৰংবাৰটা 50 গতিকে আমি ওপৰত ইয়াত 50টো বহাই ল'ব লাগিব সঞ্চয় বাৰংবাৰটোত আৰু ইয়াৰ পৰা আমি কি কৰিব লাগিব 50ৰ পৰা 1 মাইনাছ কৰিব লাগিব 50ৰ পৰা যদি আমি 1 মাইনাছ কৰোঁ তেতিয়া হ'ব 49 আকৌ 49ৰ পৰা যদি 1 বিগ কৰোঁ তেতিয়া হ'ব 48 48ৰ পৰা তেনেকৈ 3 বিগ কৰিলে হ'ব 45 আৰু 45ৰ পৰা 4 বিগ কৰিলে 41 তেনেকৈ আহি থাকিব আৰু লাষ্টত গৈ 10ৰ পৰা 8 বিগ কৰি থাকিব 2 এফালে যিটো সঞ্চয় বাংক বাৰটা ওলাব এইফালে 12টাত থকা সংখ্যাটোৰ লগত মিলিব লাগিব গতিকে এফালেও 2 আছে আৰু এফালেও 2 আছে তেতিয়া সঞ্চয় বাংক বাৰটোত আমাৰ কৰা শুদ্ধ হ'ব
তারপর আমি ইয়ার মুঠ সংখ্যা হল যেহেতু পঞ্চাশটা গতিকে এনর মানটো হব পঞ্চাশ আৰু ইয়াৰ পৰা আমি এতিয়া মধ্যমাৰ যিটো সূত্ৰ হয় সেই মধ্যমাৰ সূত্ৰটো উলিয়াব লাগিব ইয়াত মধ্যমাৰ সূত্ৰটো হ'ল এম ইকুৱেল টু এল প্লাছ এন বাই টু মাইনাছ চি এফ বাই এফ ইনটু আই গতিকে ইয়াত এল এল মানে ইয়াৰ আমি ধৰিব লাগিব শ্ৰেণী অন্তৰালটো হ'ব ইয়াত এলৰ মানটো পাবলৈ ইয়াত আমি ইয়াত যিটো শ্ৰেণী অন্তৰালটো চাব লাগিব ইয়াত শ্ৰেণী অন্তৰালটো ইয়াত পঁচিছ আৰু ঊনত্ৰিছ আছে এই লাইনটো হ'ব গতিকে ইয়াত এইটো যিটো নিম্ন সীমাৰ সংখ্যা যিটো আছে তাৰ পৰা আমি এইটো পইণ্ট ফাইভ এটা যদি কমাই দিওঁ পঁচিছৰ পৰা পইণ্ট ফাইভ এটা কমাই দিলে হ'ব টুৱেণ্টি ফ'ৰ পইণ্ট ফাইভ গতিকে এলৰ মানটো তেতিয়া হ'ব টুৱেণ্টি ফ'ৰ পইণ্ট ফাইভ আৰু এন ইয়াত এনৰ মান আছে পঞ্চাছ দুয়োৰে যদি আমি পঞ্চাছৰ ঘৰণ কৰোঁ তেতিয়া পাম আমি পঁচিছ আৰু চি এফ যিহেতু আমাৰ শ্ৰেণী অন্তৰালটো আছিলে এইটো আৰু তাৰ তলৰ যিটো সঞ্চয় বাং বাৰ্তা আছে সেই সঞ্চয় বাং বাৰ্তাটো চাব লাগিব ইয়াত বাং বাৰ্তা বাৰ আৰু তাৰ সঞ্চয় বাং বাৰ্তাৰ তলফালে আছে ষোল্ল গতিকে চি এফৰ মানটো হ'ব ষোল্ল আৰু এফ এফ মানে হৈছে বাং বাৰ্তা গতিকে এই শ্ৰেণী অন্তৰালটোত বাং বাৰ্তাটো হ'ল বাৰ গতিকে ইয়াত হ'ব বাৰ আৰু আই আই মানুহ ইয়াত প্ৰতিটোতে ইয়াত পাঁচ পাঁচকৈ বাঢ়িছে দহ চৈধ্য পোন্ধৰ ঊনৈছ ইয়াত চবতে পাঁচ পাঁচকৈ বাঢ়িছে গতিকে ইয়াত আই মান হ'ব পাঁচ ইয়াত আমি পঁচিছৰ পৰা যদি ষোল্ল বিগ কৰোঁ পঁচিছৰ পৰা ষোল্ল বিগ কৰিলে আমি পাম ইয়াত ন আৰু তাৰপিছত আমি লাইনটোত আমি কৰিব লাগিব ন লগত এই পাঁচটো পূৰণ কৰি দিব লাগিব ন লগত পাঁচ পূৰণ কৰিলে হ'ব পাঁচ ন গুণ পঞ্চল্লিছ আৰু বাৰ পঞ্চল্লিছক যদি হৰণ কৰোঁ তেতিয়া পাম আমি থ্ৰী পইণ্ট ছেভেন ফাইভ আৰু টুৱেণ্টি ফ'ৰ পইণ্ট ফাইভৰ লগত যদি থ্ৰী পইণ্ট ছেভেন ফাইভটো কৰোঁ তেতিয়া ওলাব টুৱেণ্টি এইট পইণ্ট টু ফাইভ গতিকে এনেকৈ আমি ইহঁতৰ মধ্যমান নিৰ্ণয় কৰিব পাৰোঁ গতিকে এইখিনি হ'ল দুহেজাৰ সোতৰ চনত আহি যোৱা এডুকেশ্যনৰ ওপৰত যুগুতোৱা ভিডিঅ' ভিডিঅ'টি ভাল লাগিছে যদি লাইক কৰিব কমেণ্ট কৰিব আৰু যিসকলে আমাৰ আগৰ ভিডিঅ' চোৱা নাছিলে ভিডিঅ' ডেছক্ৰিপশ্যনত এডুকেশ্যনৰ সকলো ভিডিঅ' দিয়া আছে আৰু ভিডিঅ' এণ্ড স্ক্ৰীণত স্বদেশ অধ্যয়ন হিষ্ট্ৰী ইংলিছ পলিটিকেল চায়েন্সৰ সকলো ভিডিঅ' আহি আছে সেইখিনিও চাব পাৰিব গতিকে আজিৰ ভিডিঅ'টো ইমানেই আছিলে ধন্যবাদ।